বন্ধুসকল আপোনালোকে ভাবকচোন যদি এটা এয়াৰপোৰ্টৰ মাজেদি অৰ্থাৎ যোনটো ৰাস্তাৰ সহায়ত এখন প্লেন টেক অফ আৰু লেণ্ডিং কৰা হয় সেই ৰাস্তাটোৰ মাজেদি যদি ট্ৰেইন অহা যোৱা কৰে দেন কি হ'ব হয়তো এইটো শুনি আপুনিও আচৰিত হৈছে কিন্তু নিউজিলেণ্ডত এনেকুৱা এটা এয়াৰপোৰ্ট আছে যিটোৰ মাজেদি ট্ৰেইনো অহা যোৱা কৰে সেই এয়াৰপোৰ্টটোৰ নাম হৈছে গিজবৰ্ণ এয়াৰপোৰ্ট আগতে এই এয়াৰপোৰ্টটোৰ পৰা অলপ দূৰৈতে সেই ট্ৰেইন লাইনটো আছিল কিন্তু কিবা কাৰণত সেই ট্ৰেইনৰ লাইনটো এয়াৰপোৰ্টৰ ভিতৰেদি দিব লগা হ'ল আৰু আচৰিত কথা এইটো যে এই ট্ৰেইন লাইনটো এয়াৰপোৰ্টৰ ভিতৰত দিয়াও বহুত বছৰ পাৰ হ'ল আৰু ইয়াৰ ট্ৰেইনো অহা যোৱা কৰি থাকে কিন্তু আজিলৈকে ইয়াত কোনো দুৰ্ঘটনা হোৱা নাই আৰু আশা কৰোঁ ভৱিষ্যতেও ইয়াত কোনো দুৰ্ঘটনা নহয় সো আজি ভিডিওটো আছিল ইমানে আশা কৰোঁ ভিডিঅ'টো চাই আপুনি বহুতেই ভাল পালে আৰু যদি সঁচাকৈ ভাল পালে বা এই ভিডিঅ'টোৰ পৰা কিবা জানিব পাৰিলোঁ বুলি ভাবে দেন ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব থেংক ইউ বাই বাই টেক কেয়াৰ।